মইতো নিৰ্বাচনৰ আগত এইখিনি কথা আপোনাক স্পষ্টভাৱে কৈছিলোঁৱেই কাৰণ মই কৈছিলোঁ যে যেতিয়া মই এই কথা স্পষ্টভাৱে কৈছিলোঁ যে এইবাৰ অসমত বিজেপি মিত্ৰজোঁটৰ চৰকাৰ হ'ব আৰু গোলাঘাটৰ পাঁচোটা সমষ্টিয়ে এই মিত্ৰজোঁটৰ দখল যাব গতিকে আজি সত্য প্ৰমাণিত হৈছে মই বিনম্ৰভাৱে গোটেই সদ অসমৰ ৰাইজক আৰু মোৰ গোলাঘাট সমষ্টিৰ ৰাইজক মই মূৰ দোৱাইছোঁ কৃতজ্ঞতা জনাইছোঁ তেখেতসকলে যি মোক দায়িত্ব পুনৰ অৰ্পণ কৰিছে মই মোৰ তেখেতসকলক কৃতজ্ঞতা জনোৱাৰ ভাষা নাই মই এই নিৰ্বাচনত বিজয়ী হোৱাৰ মূলতে হৈছে মোৰ দলৰ কাৰ্যকৰ্তাসকল বিশেষকৈ ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাসকল নিষ্ঠাৱান সদস্যসকল আৰু লগতে অসম গণ পৰিষদৰ নিষ্ঠাৱান কাৰ্যকৰ্তাসকল তেখেতসকলক মই বিশেষভাৱে ধন্যবাদ কৃতজ্ঞতা জনাইছোঁ আৰু বিশেষকৈ মোৰ সমষ্টিৰ ভোটদাতা ৰাইজক এতিয়া আমাৰ দায়িত্ব বেছি বাঢ়িছে আৰু আপোনাসকলকো সেইকাৰণে বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ যে আহিব লগা সময়ছোৱা আপোনালোকে সকলোকে সহযোগিতা কৰে যেন যে আমি পুনৰ যিখন চৰকাৰ হ'ব সেই চৰকাৰখনে যাতে ৰাইজে যি কান্ধত তেওঁলোকক দায়িত্ব দিছে সেই দায়িত্বটো তেওঁলোকে যে নিষ্ঠাৰে পালন কৰিব পাৰে মই পুনৰবাৰ সকলোৰে চব মই চব নিৰ্বাচনত মই পাঁচোটা নিৰ্বাচনত অংশগ্ৰহণ কৰিছোঁ আৰু পাঁচোটা নিৰ্বাচনত মই আচলতে গোলাঘাট সমষ্টিৰ যিখিনি ভোটদাতা ৰাইজ আছে তেখেতসকলক মই এটা কথাই কৈছোঁ যে এই লোকসকল আচলতে মোৰ আজি অজন্তা নেওগ বুলি যি মোৰ পৰিচয় দিছে এই পৰিচয় গুৰিতে হৈছে মোৰ গোলাঘাট সমষ্টিৰ ৰাইজ আৰু মোৰ পৰিয়াল যিটো মোৰ পৰিয়াল হৈছে এই গোলাঘাট আৰু সেইটো গৰ্বেৰে আচলতে মই সদায় সেইখিনি কথাই অন্তৰত মনত ৰাখি মই আগবাঢ়ি যাওঁ আৰু যোৱা সময়ছোৱা এই ৰাইজে গোলাঘাট সমষ্টিৰ ৰাইজে মোক যিখিনি দায়িত্ব দিছে মই নিষ্ঠাৰে পালন কৰিবলৈ চেষ্টা কৰিছোঁ গতিকে পুনৰবাৰ আচলতে তেখেতসকলে এই পৰিৱৰ্তিত পৰিস্থিতিত মোক আকৌ যি দায়িত্ব দিছে মই তেখেতসকলক মোৰ আচলতে কৃতজ্ঞতাৰ ভাষা নাই মই এটা কথাই ক'লোঁ যে মই গোলাঘাট সমষ্টিটো বাসীক মই 24/7 প্ৰত্যেক মুহূৰ্ততে মই তেখেতসকলৰ সুখতে দুখত থাকিবলৈ মই চেষ্টা কৰিম ঠিক আছে থেংক ইউ।